নমস্কাৰ, মোৰ নাম ৰেকিব আফ্ৰিদি। আপোনালোকে চাই আছে ৰেকিব আফ্ৰিদি ইউটিউব চেনেলটো। গাইজ, আপোনালোকৰ কাৰণে এটা বহুত বেছি ভাল খবৰ লৈ আহিছোঁ। হয় গাইজ, বহুত বেছি ভাল খবৰ হয়। কি ভাল খবৰ নিশ্চয় জনাই আছোঁ। ভিডিঅ'টো ভালদৰে চাব, তাৰ আগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি এখানে কৰি ৰাখিব, ঠিক আছে। আমাৰ অসম চৰকাৰ ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত এটা ডাঙৰ আপডেট হ'বলৈ গৈ আছে, যিটো আপডেটৰ কাৰণে ল'ৰা ছোৱালীবিলাকৰ মনত কোনো ধৰণৰ কনফিউজন নাথাকিব। যিহেতু প্ৰত্যেকবাৰ যেতিয়া আমাৰ যিকোনো এটা চাকৰি আমাৰ ইণ্টাৰভিউ হয়, লাগে সেইটো পুলিচে হওক বা লাগে সেইটো বেলেগে হওক বা ADRE গ্ৰেড 3 গ্ৰেড 4 হওক, তেতিয়া কি হয়, আমাৰ অসম চৰকাৰ যেতিয়া আমি এক্সামটো দিওঁ, এক্সামটো দিয়াৰ পিছত আমাৰ ধৰ এটা ইণ্টাৰভিউ হ'ব। ইণ্টাৰভিউটো হোৱাৰ পিছত যেতিয়া আমাৰ ফাইনেল মেৰিট লিষ্ট মাৰিব, সেই মেৰিট লিষ্টত হয়তো এটা PDF তেওঁলোকে জাৰি কৰিব, যিটো PDFত তোমালোকৰ ৰোল নম্বৰবোৰ থাকিব। যোনে যাৰ ৰোল নম্বৰ আছে সি পাছ, যাৰ নাই সি ফেইল, বা এনেকুৱা কৰিব পাৰে যে কাট অফটো ইমান গৈছে, সেইখিনি বস্তু তাত তেওঁলোকে কৈ দিয়ে। কিন্তু আমি এইটো কথা গম নাপাওঁ যে মই কিমান মাৰ্ক পালোঁ বা মোৰ পৰীক্ষাটো কেনেকুৱা হৈছিলে। মোৰ মনত এটা সদায় ভাৱ থাকি যাব পাৰে যে মই পৰীক্ষাটো এনেকুৱাকৈ দিছিলোঁ, মই কিন্তু ইমান মাৰ্কহে পালোঁ। সেইটো বস্তু মোৰ সদায় থাকি যাব। যদি মই ধৰক এতিয়া মই যিটো এক্সাম দিলোঁ, ধৰক মই দিয়া নাই এতিয়া এক্সাম, কিন্তু মই কথাটো কৈছোঁ, ধৰক আপোনালোকে এতিয়া গ্ৰেড 3 হাই ছেকেণ্ডেৰী পাছ লেভেলৰ এক্সামটো দিলে, এক্সামটো দিয়াৰ পিছতে কালিলৈ যেতিয়া তেওঁলোকে ৰিজাল্ট মুকলি কৰিব, সেই ৰিজাল্টত এটা PDF তেওঁলোকে উলিয়াই দিব, যিটো PDFত তেওঁলোকে হয়তো ৰোল নম্বৰবিলাক দিব, বা তাৰপিছত হয়তো তেওঁলোকে কাট অফ এটাও দিব যে ইমান কাট অফ গৈছে। তেতিয়াতো তোমালোকে গম পাই গ'লা যে কাট অফ ইমান গৈছে, মোৰ নাম তাত নাই। কিন্তু তোমালোকৰ মনত এটা সদায় থাকি যাব যে কিজানি মোৰ পৰীক্ষাটো ভাল হৈছিলে কিজানি, কাৰণ মই ভালকৈ পঢ়ি পেলাই ভালকৈ এক্সাম দিছিলোঁ, কিজানি মই বেছি মাৰ্ক পাবলগীয়া আছিলে, কিজানি মোৰ তেওঁলোকে ভালকৈ নাচালে, কিজানি তেওঁলোকে ঘোচ খাই পেলাই চাকৰি দি দিলে কাবাক কাবাক। সেনেকুৱা এটা কনফিউজন সকলো ল'ৰা ছোৱালীৰ মনত হয়তো থাকি যাব বা থাকেই, আগৰ পৰাও থাকি আহিছে বা থাকেই। কিন্তু বৰ্তমান সময়ত SEBAৰ ফালৰ পৰা এটা নতুন আপডেট তেওঁলোকে কৰিব বা নতুন এটা ষ্টেপ তেওঁলোকে হাতত লৈছে, আৰু সেই ষ্টেপটো হৈছে এইবাৰৰ পৰা মানে যিটো আমি এতিয়া এক্সাম দিলোঁ, নট অনলি গ্ৰেড 3, গ্ৰেড 4 যিবিলাক আমি এতিয়া এক্সাম দিম, মানে এতিয়া আমাৰ ধৰক ডিগ্ৰী লেভেলৰ এক্সাম হ'বলৈ গৈ আছে 29 তাৰিখে, সেই ডিগ্ৰী লেভেলৰ এক্সামেই হওক বা ড্ৰাইভাৰেই হওক বা গ্ৰেড 4 হওক, সেই এক্সামৰ ক্ষেত্ৰতো এইকেইটা বস্তু লাগু হ'ব। লাগু মানে কি হ'ব জানেনে, এতিয়া আমি চোৱা এক্সামটো দিলোঁ, এয়া আমাৰ যিটো এক্সামৰ যিটো ৰিজাল্ট আহিব, সেই ৰিজাল্ট অহাৰ আগতে আমি আমাৰ এনচাৰ শ্বিটবিলাক চাব পাৰিম। মানে আমাৰ 27 তাৰিখে, এই মাহৰ যিটো 27 তাৰিখ হয়, সেই 27 তাৰিখে তেওঁলোকে এটা লিংক অ'পেন কৰিব। সেই লিংকটোত আমি যিটো এক্সাম দিছিলোঁ, সেই আমাৰ এক্সামৰ যিখন OMR শ্বিটখন, সেই OMR শ্বিটখন আমি তেওঁলোকৰ পৰা বিচাৰিব পাৰিম বা আমি তেওঁলোকৰ পৰা ল'ব পাৰিম। কিন্তু তাতে এটা কণ্ডিশ্যন আছে, OMR শ্বিটখন তেওঁলোকৰ পৰা ল'বলৈ হ'লে আমি 50 টকা এপ্লিকেশ্যন ফিজ এটা, মানে তেওঁলোকক এটা ফিজ দিব লাগিব 50 টকা। ধৰক RTI যেনেকৈ মাৰে, যিদিনে যিকোনো এটা ইনফৰ্মেশ্যন উলিয়াবলৈ যেতিয়া আমি RTI মাৰোঁ ন, ঠিক তেনেকুৱা প্ৰচেছটো ধৰি লওক, তেওঁলোকে এটা লিংক দিব। মই নিশ্চয় আপোনালোকক কেনেকৈ কৰিব লাগে নিশ্চয় পিছত ভিডিঅ' দিমেই যেতিয়া এক্টিভেট হ'ব। তেওঁলোকে এটা লিংক দিব, সেই লিংকটোত তোমালোকে ক্লিক কৰি 50 টকা এটা পে' কৰি তোমাৰ ৰোল নম্বৰ চোল নম্বৰ কিবা কিবি দিবলগীয়া আছে সেইখিনি দিব লাগিব। দিয়াৰ পিছত তোমালোকৰ যিটো এক্সামত যিখন এনচাৰ শ্বিট তোমালোকে য'ত কোলা কোলা কৰিছিলে, যিখন এনচাৰ শ্বিট আছিলে, সেই এনচাৰ শ্বিটখন তোমালোকক দি দিয়া হ'ব, ঠিক আছে। 27 তাৰিখে তোমালোকক এনচাৰ শ্বিটখন দিয়া ষ্টাৰ্ট কৰিব তেওঁলোকে, আৰু 28 তাৰিখে তেওঁলোকে কি কৰিব, তেওঁলোকৰ যিটো এনচাৰ শ্বিটৰ শুদ্ধ উত্তৰখিনি, এতিয়া ধৰক আমাক তেওঁলোকে যিহেতু কুৱেশ্যন পেপাৰখিনি আমাক দি দিলে, আপোনালোকে পাইছেনে নাই গম নাপাওঁ, যদি পোৱা নাই মই লিংকটো দি দিম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত, তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। যদি কুৱেশ্যনখিনি পাই গ'লোঁ, পাই যোৱাৰ পিছতে আমাক যিহেতু OMR শ্বিট আমি যেতিয়া এক্সামত দিছিলোঁ, সেই OMR শ্বিটখন আমি 50 টকা দি পেলাই তেওঁলোকৰ পৰা ল'ব পাৰিম, ঠিক আছে। ল'লোঁ 27 তাৰিখৰ পৰা সেইটো লিংক এক্টিভেট হ'ব, আমি তেওঁলোকৰ পৰা এনচাৰ শ্বিটখন যাক লাগে সি ল'লে, মানে যোনে এক্সামটো ভাল হৈছে বুলি তেওঁলোকে জানে বা কনফিডেন্স আছে বা তেওঁলোকক দৰকাৰ হয়, তেওঁলোকে 50 টকা দি পেলাই তেওঁলোকৰ পৰা OMR শ্বিটখন লৈ ল'লে। লৈ লোৱাৰ পিছতে লৈ ল'লেও নহ'ব, শুদ্ধ হৈছে নাই, আমি এতিয়া ধৰক কোনোবা এটা ভুল হ'ব পাৰে, নহয় জানো, আমি মিলাই চাওঁতে অলপ খেলিমেলি হ'ব পাৰে, কাৰণ কি হ'ব, হয়তো দুই আপোনালোকৰ বাবে এইটো শুদ্ধ হ'লে তেওঁলোকৰ বাবে নহ'ব পাৰে, এনেকুৱা কিছুমান কনফিউজন থাকিব পাৰে। তো সেইকাৰণে তেওঁলোকে কি কৰিব, 27 তাৰিখে যেতিয়া তেওঁলোকে এনচাৰ শ্বিটখন তোমালোকক ডাউনলোড কৰাৰ সুবিধাটো দিব, তাৰপিছত 28 তাৰিখে তেওঁলোকে শুদ্ধ এনচাৰ যিখন শ্বিট আছে সেইখন তেওঁলোকে দি দিব। 28 তাৰিখে তেওঁলোকে শুদ্ধ এনচাৰ যিখন শ্বিট আছে সেইখন তেওঁলোকে দি দিব। তেতিয়া আমি কি কৰিব পাৰিম, আমি মিলাই চাব পাৰিম যে মোৰ কিমানটা শুদ্ধ হৈছে কিমানটা ভুল হৈছে, সেইখিনি আমি মিলাই চাব পাৰিম। তেতিয়া আমি গম পাই যাম যে মই কিমান মাৰ্ক পাব লাগে। তাৰপিছত তেওঁলোকে আৰু এটা ষ্টেপ আনিছে, যিটো ষ্টেপত ধৰি ল'লোঁ তোমালোকৰ এনেকুৱা এটা কনফিউজন আছে যে এইটো শুদ্ধ হ'ব লাগিছিলে, এইটো তেওঁলোকে কেনেকৈ ভুল দিলে, মানে তেওঁলোকে ধৰি লোৱা এটা প্ৰশ্ন, সেই প্ৰশ্নটো এনচাৰটো তেওঁলোকে যিটো এনচাৰ দিছে সেইটো তেওঁলোকে তোমাৰ মতে ভুল, তেওঁলোকৰ মতে তেওঁলোকে কৈছে যে এইটো এনচাৰ হ'ব লাগে, কিন্তু তোমাৰ মতে সেইটো এনচাৰ নহয়, সেইটো ভুল এনচাৰ তেওঁলোকে দিছে। যদি তোমালোকৰ মনত সেনেকুৱা কনফিউজন থাকে, তেতিয়াহ'লে তেওঁলোকক তুমি আপীল কৰিব পাৰিবা, ঠিক আছে। আপীল মানে তেওঁলোকক এটা ফিজ দিব লাগিব, CM ছাৰে কোৱা তথ্য অনুসৰি তেওঁলোকক তুমি 500 টকা ফিজ দিব লাগিব, মানে এটা কুৱেশ্যনৰ এগেইনষ্টত নে নাই, গোটেইখিনি কুৱেশ্যনৰ এগেইনষ্টত নে, সেইটো বস্তু এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই বাৰু, যেতিয়া আমি হ'ব তেতিয়া নিশ্চয় গম পাম। কিন্তু যদিহে তোমালোকৰ মনত কিবা এটা কুৱেশ্যনৰ মানে 28 তাৰিখে যেতিয়া এনচাৰ শ্বিটখন দিব, দিয়াৰ পিছত তোমালোকৰ যেতিয়া এনেকুৱা লাগে যে এইটো শুদ্ধ হ'ব লাগিছিলে কিন্তু তেওঁলোকৰ ফালৰ পৰা SEBA ফালৰ পৰা ভুল কৰিছে, যদি তেনেকুৱা তোমালোকৰ কনফিউজন থাকে বা তোমালোকৰ এনেকুৱা এটা কনফিডেন্স থাকে যে
সঁচাকৈ মোৰ কোৱাটোহে শুদ্ধ, তেওঁলোকৰতো ভুল, এনেকুৱা যদি তোমালোকৰ কনফিউজন আছে বা কনফিডেঞ্চ, নিজৰ কনফিডেঞ্চ আছে, তেতিয়াহে তোমালোকে আপিল কৰিব পাৰিবা। আৰু তেতিয়া তোমালোকে 500 টকা ফিজ এটা দিব লাগিব, আৰু ফিজটো দি পেলাই তেওঁলোকক আপিল কৰিলা, তেওঁলোকে আকৌ ৰিভেৰিফাই কৰিব সেইটো কুৱেশ্যন। যদি কিবা কাৰণত এনেকুৱা হয় যে সেইটো কুৱেশ্যন তেওঁলোকে যে দিছিল সেইটো ভুল আৰু তুমি কোৱাটোৱে শুদ্ধ হয়, তেতিয়াহ'লে সেই যিটো মাৰ্কটো সেইটো তোমাক দি দিয়া হ'ব। মাৰ্কটো দিব, লগতে 500 টকাটো যে পে'মেণ্ট কৰিলা সেই 500 টকাটো তোমাক ঘূৰাই দিব। যদি তোমাৰ তুমি কোৱাটো ভুল হয় বা তুমি যিটো কৈছা সেইটো ভুল, তেওঁলোকে যিটো কৈছে সেইটোৱে শুদ্ধ, তেনেহ'লে সেই পইচাটো তোমালোকক ঘূৰাই দিয়া নহ'ব। আৰু CMSI কোৱা তথ্য অনুসৰি তেওঁ কৈছে যে যদি এইটো আমি ফি কৰি দিওঁ তেনেহ'লে চবেই কৰিব যে এইটো ভুল, এইটো ভুল, এনেকৈ কৰিব আৰু হেডেকটো বাঢ়ি যাব। সেইকাৰণে তেওঁলোকে হয়তো আপিল কৰিবৰ ক্ষেত্ৰত তেওঁলোকে 500 টকাকৈ ফিজ দিয়াৰ কথা কৈছে। আৰু যদি তোমালোকক যিখন OMR চিটখন যদি তোমালোকক লাগে, 27 তাৰিখে তেওঁলোকে লিংক অপেন কৰিব, 27 তাৰিখে তোমালোকে OMR চিটখনৰ বাবে আপিল কৰিব পাৰিবা, 50 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। বিজনেছটো মজা দিছে চৰকাৰে। বাৰু যি কি নহওক, তোমালোকৰ বাবে ভাল খবৰে, যিহেতু 50 টকা ল'লে যদিও আমাৰ কনফিউজন এটা, ডাঙৰ হেডেক এটা আমাৰ নাইকিয়া হৈ যাব। যেতিয়া লিংক এক্টিভেট হৈ যাব নিশ্চয় তোমালোকক জনাই দিম বা কেনেকৈ কৰিব লাগে, নিশ্চয় মই তোমালোকক দেখাই দিম। আৰু যদিহে তোমালোকে ডিগ্ৰী লেভেলৰ বা ড্ৰাইভাৰ বা Grade 4 যদি এক্সাম দিম বুলি ভাবিছা, তাৰ বাবে মই কেইটামান ভিডিঅ' আপলোড কৰা আছে, ধৰা কেনেকৈ এক্সাম দিব লাগে, কেনেকৈ OMR চিট ফিল আপ কৰিব লাগে, কি কি ডকুমেণ্ট নিব লাগে, এনেকৈ কিছুমান আমি ভিডিঅ' দিয়া আছে, সেইকেইটা ভিডিঅ' চাবা, বহুত বেছি তোমালোকৰ বাবে হেল্পফুল হ'ব সেইকেইটা ভিডিঅ', ঠিক আছে। যদিহে আপোনালোকে ADRE বা অসম পুলিচ বা আন আন পষ্টত যদিহে তোমালোকে এপ্লাই কৰিছা, তাৰ বাবে আমাৰ টীমে কিছুমান নোট প্ৰিপেয়াৰ কৰিছে য'ত প্ৰতিটো ছাবজেক্টৰ বিষয়ে ডিটেইলি এখন এখন ইবুক আছে, য'ত অসমীয়া আৰু ইংলিছ মাধ্যমত ধুনীয়াকৈ কনচেপ্ট ক্লিয়াৰ কৰি বুজোৱা আছে। তাৰপিছতে MCQ বেছ নোটো আছে, তাৰ লগতে যিটো আমাৰ ADRE এক্সাম হ'বলৈ গৈছে তাৰ বাবে স্পেচিয়েলি এখন ইবুক বনোৱা হৈছে, সেইখনো তাৰ লগতে থাকিব। তাৰ লগতে টেষ্ট ছিৰিজো এড কৰা হৈছে, মানে যিটো এক্সাম হ'বলৈ গৈ আছে সেই এক্সামত কেনেকৈ প্ৰশ্নখন আহিব, কেনেকুৱা কেনেকুৱা প্ৰশ্ন আহিব পাৰে, সেনেকুৱাকৈ 16টা টেষ্ট ছিৰিজ এড কৰা হৈছে। সেই গোটেইকেইটা টেষ্ট ছিৰিজ ইয়াতে এড কৰা হৈছে। এই গোটেইখিনি একলগ কৰি এটা কোৰ্চ হিচাপে তোমালোকক দিয়া হৈছে। বেলেগে অকল টেষ্ট ছিৰিজটো 400-500 তাতকৈ বেছিকৈও চেল কৰি আছে, কিন্তু আমি এই গোটেইখিনি, মানে ছাবজেক্ট ৱাইজ নোট, প্ৰত্যেকটো ছাবজেক্টৰ এখন এখন ইবুক, ADRE বুক, তাৰ লগতে টেষ্ট ছিৰিজ, সেই গোটেইখিনি মিলাই 499 কেৱল আপোনালোকক দি আছোঁ। তো যদি বাই কৰিব বিচাৰে, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিছোঁ, তাত ক্লিক কৰি তোমালোকে এই বুকখন বাই কৰিব পাৰিবা। তো এইখন এখন ইবুক হয়, PDF ফৰ্মেটত তোমালোকে পাবা, কিন্তু এইখন ফিজিকেল বুক নহয়, মই তোমালোকক আগতে কৈছোঁ।